মাজনী পাপা মই কোৱা কথা মানিছো পাপা আৰু এতিয়াহে উপলব্ধি কৰিছো যে কোনো মাক দেউতাকে নিজৰ ল'ৰা ছোৱালীক বিপদে যোৱাটো নিবিচাৰে সন্তানৰ সফলতাত পিতৃ মাতৃৰ যিমান আনন্দ বিফলতাটো সিমানেই নিৰানন্দ মাজনী পাপা মই তোমাৰ কথা পালন নকৰিলে আন কোনে কৰিব আৰু এই তীৰ্থনাথ শৰ্মাই নিজৰ জীয়েকক ৰাজ ৰাণীৰ দৰে থকাটো বিচাৰে গতিকে কুকিলক মই গুড হেল্ল' ঐ চুমি চোৱা না ভাই কুকিলে ষ্টেটাছ দিছে কাইলৈ হ'বলগীয়া মোৰ জন্মদিনৰ বাবে হয় নেকি হেল্ল' মৃদু সঁচাকৈ সি মোৰ বাবে পাগল এৰা কোনোবাই তোক পাই পাগল চুমি আৰু কোনোবাই তোক নাপাই পাগল আৰু কোনোবা পাগলে তোক কেক খুৱাব আৰু কোনোবা পাগলে তোক হেৰুৱাই মদ খাব আৰু ৰাস্তাই ৰাস্তাই চিঞৰি ফুৰিব মদ মানুহে কি অসাই আপোনালোকে নাজানে কিন্তু মই জানো মদে মানুহক তিল তিলকৈ ঠংখৰ মুখলৈ ঠেলি লৈ যায় তথাপি মানুহে খায় ময়ো খাইছোঁ প্ৰতাৰণা প্ৰলোভন আৰু অৱহেলা চালা মোৰ এটা ফকা ঘৰ নাই এটা চাকৰি নাই মই মানুহ নহয় এম এ পাছ কৰিম মই মানুহ নহয় যদিহে টকা নাথাকে টকা থাকিলে আপোনাক গামোচা দিব মঞ্চ উদ্বোধন কৰিবলৈ মাতিব বছ একেদিনাই হৈ গ'ল আপুনি জনপ্ৰিয় ব্যক্তি কোনে ৰাস্তাই ৰাস্তাই চিঞৰি ফুৰিছে মই ফুৰিছোঁ এই মন্দিপে আজি ৰাস্তাৰ মাজে মাজে পাই দিয়া প্ৰতিশ্ৰুতি লৈ ফুৰিছোঁ মনদীপ মনদীপক তই প্ৰতিশ্ৰুতি দিয়া নাছিলি দিছিল মিঠা মিঠা সপোন দেখুৱাই কিন্তু এতিয়া ইতিহাস বুকুৰ মাজত সাৱতি লৈ থাকিলে বৰ্তমানৰ ৰংবোৰত আউল লাগিব গতিকে তই মোক আৰু তাৰ কথা নকবি কিন্তু তই তাক প্ৰতিশ্ৰুতি দিছিলি কিয় এটি আবেগ অবুজ মনৰ অজানিতে হোৱা প্ৰকাশ কিন্তু সেই প্ৰকাশ কৰাৰ বাবেই কাল ধুমুহা হয়তো তোৰ বাবে মনদীপৰ কাৰণেও হৈ যাব পাৰে সেই ভয়ানক পৰিস্থিতি চুমি চুমিয়ে কোৱা কথাষাৰৰ সত্যতা আছে কিন্তু সেই সত্যক আশ্ৰয় দিলে মোৰ ভৱিষ্যত ৰক্তাক্ত কৰিম পথাৰণাৰ অন্য নাম প্ৰতিশোধ আৰু সেই প্ৰতিশোধ তোমাৰ প্ৰতিশোধ প্ৰতিশোধ হৈয়ে থাকিব কোনো কামত নাহিব সময়ত দেখিবি মন তুমি ইয়াত কি কৰিছা মৃদুস্মিতাই মোক মৃদুস্মিতাই তোমাক আৰে মৃদুস্মিতাই তোমাক কি কৰিলে তাই মোক বেয়াকৈ আঘাত দিছে ছাৰ কি আঘাত দিলে তোমাক মৃদুস্মিতাই শুনিবনে ছাৰ অঁ শুনিম কোৱাচোন সেইদিনা তাই মোক মৃদু তুমি মোক ইমান ততাতৈয়াকৈ কিয় মাতি পঠালা মৃদু তুমি মোক এনেদৰে কিয় চাইছা তুমি মোক ভাল পোৱানে পাওঁ আকৌ বহুত ভাল পোৱানে মৃদু তোমাৰ হৈছে কি মোৰ এতিয়ালৈ একো হোৱা নাই
হয়তো হব পারে। আহা, তুমি কিহৰ প্ৰলাপ আৰম্ভ কৰিছা? মই সুধা প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ দিব পাৰিবা? কোৱা, পাৰিবা নে নোৱাৰা? তুমি যিমান জটিল প্ৰশ্ন সুধিলেও মই তোমাৰ প্ৰতিটো প্ৰশ্নৰ উত্তৰ অতি সাৱলীলভাৱে দি যাম। এজন ল'ৰাই এজনী ছোৱালীক ভাল পাবলৈ তাক কিহৰ প্ৰয়োজন? এখন শুদ্ধ হৃদয়ৰ, নিকাভাৱ মূৰ্তিৰ। ফুল মৃদু, তুমি মোক বিয়া কৰাই নিলা, ময়ো হৈ গ'লো। বছ, কথা সিমানেই নহয়নে? অঁ, আকৌ মোক এযোৰ দামী কাপোৰ লাগে, তুমি আনি দিব পাৰিবা? মৃদু, এখন বিলাসী গাড়ী লাগে, তুমি আনি দিব পাৰিবা? জানো তুমি নোৱাৰা, না তোমাৰ চাকৰি আছে না সা সম্পত্তি। অৱশ্যে এম এ পাছ কৰা চাৰ্টিফিকেটখন আছে, কিন্তু সিও আজি ফাইলৰ মাজত আবদ্ধ। কি মূল্য আছে সেই চাৰ্টিফিকেটৰ? পেলাই দিয়া কৰবাৰ নৰ্দমাত। শুদ্ধ অন্তৰ আৰু নিকা ভাৱমূৰ্তিৰে জীৱন ৰথ নচলে, গতিকে মোক কামনি নকৰিবা। মৃদু, তুমি মোক ভাল পাইছিলোঁ, সেয়া আছিল মোৰ অশান্ত মনৰ আৱেগ, গতিকে তুমি মোক এতিয়াৰ পৰা লগ কৰিবলৈ চেষ্টা নকৰিবা। সেইকাৰণে প্ৰতিশোধ লোৱাৰ আখৰা আৰম্ভ কৰিছো ছাৰ। মন পটাৰিকাৰ বিৰুদ্ধে যুঁজি সেই পটাৰিকাক ৰাইজৰ সন্মুখত পলি দিম ছাৰ, কাৰণ মই লাচিতৰ দেশৰ নজোৱান ছাৰ। লাজ লাগিব লাগিছিল এজনী সাধাৰণ ছোৱালীৰ প্ৰতাৰণাতেই থান বান হৈ নিজৰ বিবেকক বলিহালত সপি দিয়া ল'ৰাজনে লাচিতৰ দেশৰ নাম ল'বলৈ। লাচিতে মোমহক কাটিছিল ছাৰ, ঐ দেশৰ বাবে। সৌ সিদিনা এজনী ছোৱালীক খপিয়াই খপিয়াই হত্যা কৰিছিল এজন প্ৰেমিকে ছাৰ, প্ৰতাৰণা কৰাৰ বাবে। এনেকুৱা ধৰণৰ দৃষ্টান্তমূলক উদাহৰণ থকাৰ পিছতো তাই কিয় নাভাবিলে ছাৰ? হয়, এয়া দৃষ্টান্তমূলক উদাহৰণ নহয়, ঘৃণনীয় উদাহৰণ। আৰু তেনেকুৱা ল'ৰাক হাতে ভৰিয়ে বান্ধি ধৰি আনি জীয়াই জীয়াই চিতাত তুলি জ্বলাই দিয়া উচিত জীয়াই জীয়াই। আৰু মই ভাবোঁ মোৰ ছাত্ৰ হিচাপে তুমি তেনেকুৱা এজন নৰক খাদক হ'বলৈ কেতিয়াও চেষ্টা নকৰিবা। প্ৰত্যাহ্বান দিবলৈ চেষ্টা কৰা, বুজিছা? দেখিবা তেতিয়া তুমি বিচৰা বস্তুটো নিজে নিজে আহি তোমাৰ সন্মুখত থিয় দিছে ছাৰ। চাওঁ দিয়া, আহা গাড়ীত উঠা, ৰবা। বহা। ধৰা সেইটো, সেইটো দেখোন মন। অ' দেখোন, তাৰ হাতত সেইখন ডেকাৰ। অ' মৃদু, প্ৰতাৰিকা আৰু তাইৰ বান্ধৱী। আজি এই সুবৰ্ণ সুযোগ মই হেৰুৱাব নোৱাৰো, চাই লওঁ। ৰবা, সি ডেগাৰ লৈ আছে ছাৰ। আপোনাৰ কথা মই ৰাখিব নোৱাৰিম, মই প্ৰতাৰিকাৰ প্ৰতিশোধ ল'বই লাগিব। সি দেখোন আমাৰ ফালে আহিছে। অহ, সি আমাৰ ফালে আহি আছে, আমি ঘূৰি যাওঁ ব'লা।
যাব লাগিব, খুড়ী যাব লাগিব। সি রই গৈছে। হলেও বিশ্বাস নাই। বলা বলা মই নোৱাৰিম স্যার, আপোনাৰ সেই মহান বাক্যশাৰী মই উপলুঙা কৰিব নোৱাৰিম, মই মানুহ মাৰিব নোৱাৰিম স্যার। কথা নকব স্যার, মই তোমালোকলৈ চিঠি এখন লিখিছিল। চিঠিখনত তোমাৰ বাহিৰেও আৰু এজনৰ কথা লিখা আছে। সিও জানিব লাগিব স্যার, কিন্তু মোৰ মৃত্যুৰ পিছতহে চিঠিখন খুলিব পঢ়িবা, আৰু তাকো জানিবলৈ দিবা। কোন সেইজন স্যাৰ? চিঠিখন পঢ়িলেই বুজি পাবা নহয়। মাই ষ্টুডেণ্টছ নো এভ্ৰিথিং স্যাৰ। ইয়েছ, এইখন ধৰা। মই কামটোত চিঠিখন সযতনে ৰাখি থৈ দিছোঁ। এই ঠাইখিনিৰ পৰাই ছাৰে মোক জীৱনৰ অন্য এটা বাটত খোজ দিবলৈ শিকাইছিল। আজিও স্মৃতিবোৰে ৰিঙিয়াই মোৰ বিকৃত মনোভাৱক ছাৰে পোতাশালৰ পৰা উদ্ধাৰ কৰিছিল। যদিও জীৱনটো আধৰুৱা, আজি মোৰ যেন জীৱনত কিবা এটা আছে। জীৱনৰ ধুমুহাত মানুহে উটি ভাহি নগৈ ধৈৰ্যক প্ৰশ্ৰয় দিব লাগে।
তেতিয়া পরিপূর্ণ জীবনের অধিকারী হব পারি। মোৰ জীৱনৰ অন্য পথ প্ৰদৰ্শক ছাৰক চেলুট দিলোঁ। মনদীপ, মই তোমাক কামনি কৰিবলৈ অহা নাই, ছাৰে দিয়া এই নীলাখামৰ চিঠিখন দিবলৈহে আহিছোঁ। ওচৰলৈ যাবলৈ অনুমতি দিবানে মনদীপ? মৃদু, তুমি আহিছা? যামনে ওচৰলৈ? এই চিঠিখন ছাৰে আমাক দুয়োকে চাবলৈ দিছিল। মই চিঠিখন পঢ়িলোঁ, বুজি পালোঁ। তুমি বুজি পালে? মৰমৰ মৃদু আৰু মন, তোমালোক দুয়োৱে মোৰ মৰম ল'বা। চিঠিখন তোমালোক দুয়োৰে বাবে লিখিলোঁ, যদিও মৃদুৰ হাততেই দিলোঁ। কিন্তু এটা অনুৰোধ থাকিল তোমালোক দুয়োলৈ। মোৰ মৃত্যুৰ পিছতহে তোমালোকে মোৰ এই চিঠিখন পঢ়িবা। তোমালোক দুয়োৱে দুয়োকে বুজিবলৈ চেষ্টা কৰিবা, মই শান্তি পাম। মৃদু, চিঠিখন তুমি তাক দিবা, আৰু অভিমানকৈ নাথাকিবা দেই। তোমালোকে তোমালোকৰ কামত আগবাঢ়ি যাবা। ধন্যবাদ। ইতি তোমালোকৰ ছাৰ পৰাগ চলিহা। মন, ছাৰৰ চিঠিখনৰ কথাখিনি বুজি পালা? তুমি মোক ক্ষমা কৰিবানে মন? ছাৰৰ আজ্ঞা পালন কৰিবানে? কৰিম মৃদু, নহ'লে চিৰদিনৰ কাৰণে ছাৰৰ ওচৰত মই ঋণী হৈ যাম। মৃদু, মই এতিয়া ছাৰৰ ঘৰলৈ যাম, তুমি যাবানে? যাম। Thank you.